এটা সেন্টিমেন্টক রিপ্রেজেন্ট করে আছো। হিমন্ত বিশ্ব শর্মা কি আছে, মই একোৱে নহয়, মই এটা লুপ্ত হব পৰা এটা সভ্যতাক মই প্ৰতিনিধিত্ব কৰি ইয়াত কথা কৈ আছো। গতিকে আপোনালোকে যেতিয়া আমাক সমৰ্থন কৰিব যে হয় ট্ৰাইবেল বেল্ট এণ্ড ব্লক কৰি দিয়ক, ছাৰ বটদ্ৰৱা কৰি দিয়ক, ধুবুৰীত কেইটুকুৰমান মাটি বাচি আছে আপোনালোকে ৰাখি দিয়ক, আমাৰ আপত্তি নাই, তেতিয়ালেতো কোনে আপোনালোকক না ক'ব, কোনে আপোনালোকক বিৰোধিতা কৰিব? সেইকাৰণে ভূপেন হাজৰিকাৰ এটা গান মনত ৰাখিব যে জিম যাবলৈ হলে কিছু এৰিব লাগিব, কিছু ধৰিব লাগিব। আৰু ভূপেন হাজৰিকা একদম হিৱা যে সমাজতান্ত্ৰিক চিন্তাধাৰাৰ ব্যক্তি আছিল, মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া জানে, হি ৱাজ নেভাৰ এ বিজেপি, লাষ্টত জইন কৰিলেও তেওঁ গান গোটেইটোত হি ৰিপ্ৰেজেণ্ট এ ছ'চিয়েলিষ্ট থট প্ৰচেছ আই পি টি এফৰ দিনৰ পৰা। কিন্তু ভূপেন হাজৰিকায়ো লিখি থৈ গৈছিল জিম যাবলৈ হলে কিছু এৰিব লাগিব, কিছু ধৰিব লাগিব। মই সমৰ্থন কৰিছোঁ জাকিৰ হুছেইন ডাঙৰীয়া যে আপোনালোকে জিম যাব খুজিছে এই মাটিত, যদি জিম যাব খুজিছে কিছু এৰিব লাগিব, আৰু এৰাখিনি আপোনালোকে ৰেডি হৈ লওক যে এইখিনি আমি এৰি দিম। কট্টৰতা যদি কৰি থাকে তেতিয়াতো জিম যাব নোৱাৰিব, সদায় কনফ্লিক্ট হ'ব। সেইকাৰণে মোৰ এই হাউচত অনুৰোধ উঠে ভেৰি পজিটিভ নোট, কোনো ইয়াত বিষাদ নাই, কাৰণ আমিতো জানো আমি ষ্ট্ৰাগল কৰিব লাগিব। এতিয়া কংগ্ৰেছৰ যিখিনি আমাৰে কমিউনিটিৰ মানুহ, তেওঁলোকে যি কৈ আছে ভোটৰ কাৰণে কৈ আছে, ব্যক্তিগতভাৱেতো ঘৰত ওলোটাই কয় যে দাদা ভাল কৰিলে বুলি, এইটোতো কোনো কথাই নাই, এইটোতো মইতো নিজে জানো যে হোৱাট ইজ দ্য চেণ্টিমেণ্ট ইন কংগ্ৰেছ, বা ভোটৰ আশাত যি চলি আছে এইটো বেলেগ কথা। কিন্তু এটা লুপ্ত হ'ব খোজা, এটা লুপ্ত হ'ব খোজা সভ্যতাৰ মানুহখিনিয়ে কিছুদিন জীয়াই থকাৰ সংগ্ৰাম কৰিব খুজিছে। আমি কেইদিনমান যেন আৰু বাচি থাকোঁ, মনডাল নুমোৱাৰ আগতে আমি অলপ জ্বলিব খুজিছোঁ। আৰু এইখিনি কথা মই গৌৰৱেৰে কোৱা নাই, মই চকু পানী পেলাই কৈছোঁ যে লুপ্ত হ'ব পৰা এটা জাতিয়ে অসম বিধানসভাত চিঞৰি চিঞৰি কেইদিনমান জীয়াই থকাৰ অধিকাৰ বিচাৰিছে, আৰু কেইদিনমান জীয়াই থকাৰ অধিকাৰ বিচাৰিছে। ধুবুৰী গ'ল, গোৱালপাৰা গ'ল, বৰপেটা গ'ল, দৰং গ'ল, নগাঁও গ'ল, মৰিগাঁও গ'ল, গ'ল মানে মাটি বাৰীবোৰ গুচি গ'ল। সেইকাৰণে মই বাৰে বাৰে কৈ আছো যে এটা লুপ্ত হ'ব পৰা জাতি, আপোনালোকে আমাৰ লগত আগ্ৰাসী নহ'ব, আমি জীয়াই থকাৰ এটা সংগ্ৰাম কৰি আছো যে কেনেকে আৰু কেইদিনমান জীয়াই থাকিব পাৰো। ছাৰ ছাৰ এইটো গ'ল বুলি কৈছে, ছাৰ কেনেকে ছাৰ অসমীয়া জাতি অসমীয়া সমাজখন যাব পাৰে? ছাৰ কেনেকে চাব কংগ্ৰেছক 21 চনৰ চেঞ্চাছ ফিগাৰ ওলোৱাৰ পিছত, আপোনালোকে নিজে দুখ কৰিব, 21 চনৰ চেঞ্চাছ ফিগাৰ ওলোৱাৰ পিছত আৰু মই আজি ইয়াত অনুৰোধ কৰিছো যিখিনি জিন যাব খুজিছে মুছলমান মানুহ, পমুৱা মুছলমান মানুহ, কাৰো শত্ৰু নাই, জিন যাব খোজা মুছলমান মানুহখিনি আমাক সহায় কৰক, আমি একো আপোনালোকৰ পৰা কাঢ়িব খোজা নাই, যি আছে সেইখিনি আপোনালোকৰ থাকিব, আমাৰ পৰা আৰু মাত্ৰ নাকাঢ়িব, যি আছে আছে, আমি আপোনালোকৰ পৰা আৰু একো, আমি আপোনালোকৰ পৰা কোনো কাঢ়ি লোৱাৰ আকাংক্ষা নাই। সেইকাৰণে এই আইনখনত মই আনিছো যে যাৰ মাটিত বহি আছে ই বহি থাকিব। ইয়াত মই লিখা নাই যে ইণ্ডিজেনাছ মানুহখিনিৰ মাটি কাঢ়ি লোৱা হ'ব, মই লিখিছো যে যিখিনি মানুহৰ মাটি আছে সেইখিনিৰ মাটি থাকিব। মাত্ৰ এটাই অনুৰোধ, যদি আপোনালোকে জিন যাব খুজিছে ভূপেন হাজৰিকা ডাঙৰীয়াৰ ভাষাত, আমাৰ পৰা আৰু নাকাঢ়িব।
এটা লুপ্ত হব পৰা জাতিৰ অধিকাৰ বিধানসভাত যেতিয়া আমি আহিছিলোঁ, এবাৰ মই অসমৰ মুখ্যমন্ত্রী হৈছিলোঁ, আৰু হম নহম এইটো কথা নাই, শেষ দিনাখনলৈকে জাতি মাটি ভেটিৰ অধিকাৰৰ বাবে আমি যুঁজিম, আৰু সেইটো কাৰণে ইয়াত আহিছিলোঁ। আৰু আপোনালোকৰ মই সমৰ্থন বিচাৰিছোঁ, মই বদরুদ্দিন আজমল ডাঙরিয়ারও সমর্থন বিচাৰিছোঁ, সিরাজউদ্দিন আজমলৰো সমর্থন বিচাৰিছোঁ, রকিবুল হুসেনৰো মই সমর্থন বিচাৰিছোঁ, আব্দুল খালেকৰো মই সমর্থন বিচাৰিছোঁ, যে যিখিনি জনজাতীয় আৰু আমাৰ অসমীয়া খিলঞ্জীয়া লোকৰ আছে সেইখিনি থাকিব দিয়ক। আমিতো কি কৰিম, বটদ্ৰৱা সত্ৰখন লৈ জীয়াই থাকিম, কৰবাত বাথৌ মন্দিৰ এটা লৈ জীয়াই থাকিম, এইখিনিকে। আৰু কেনেকে মুঠকৈ আমিতো কেতিয়াও এনেকে নকওঁ পাকিস্তানী মুসলমান শব্দ আমিতো কেতিয়াও ইউজ নকৰোঁ, কিন্তু মালচন্দ্ৰ পেগু তেওঁ উল্লেখ কৰিছে, আমিতো কেতিয়াও এই ধৰণৰ শব্দ নকওঁ, আপোনালোকে জানে বহুত, আৰু মিয়াটো কেতিয়াৰ পৰা কোৱা কৰিছোঁ, যেতিয়া আপোনালোকে মানি লৈছে আমি মিয়া বুলি, তাৰ আগতেতো মিয়া শব্দটো আমি নকৈছিলোঁ, খুব সাৱধানে কৈছিলোঁ যে পূৰ্ববংগীয় অনুপ্ৰৱেশকাৰী, এই ধৰণৰ শব্দ কৈছিলোঁ। যেতিয়া আপোনালোকে মিয়াটো সৰ্বসন্মতিক্ৰমে মানি ললে যে আমি মিয়া বুলি, তেতিয়াহে আমি মিয়াটো কওঁ, আজি আগত হলে মিয়া নকৈছিলোঁ। আমি সৰ্বসন্মতিক্ৰমে কোনে মানি লৈছে, চেয়াৰমেনে মানিলে আমি মানি লৈ, আচ্ছা তেতিয়াহ'লে এইটো মই নাজানো, মই মানা বুলি ভাবিছিলোঁ, কাৰণ আমাৰ হেৰি চেঙাৰ বিধায়ক তেওঁ মিয়াটো মানি লৈছিলে, কৰিব লাগিব, কাৰণ কাৰো মনত দুখ দিয়া শব্দ মুখ্যমন্ত্ৰীয়ে ক'ব নোৱাৰে। মই আকৌ ইমান দিন মিয়াটো কৈ আছিলোঁ এইবুলি ভাবি যে আপোনালোকে এইটো ডেফিনেশ্যনটো মানি লৈছে বুলি, যদি মানি লোৱা নাই তেতিয়া কালিৰ পৰা মই এই শব্দটো ময়ো নকওঁ, কাৰণ মই এইটো পদত থাকি মই ক'ব নোৱাৰোঁ। ইমান দিনে মই কৈ আছিলোঁ যে এইটো শব্দ ক'লে